নমস্কার, আজি আমার 7 আগস্ট 2022 চন। আজি আমি যাকালি আমার যেটা ভিডিও আমি সামরণি করেছিল রজা মৈদামর বেক সাইডে, তো আজি আমি পুনর্বার আরম্ভ করছো। মই বর্তমান আছো চৰাইদেউ টি কোম্পানি ফ্রন্টত। এয়া চৰাইদেউ টি কোম্পানি আর মূর আগত আছে এখন চৰাইদেউ আমার ইতিহাস প্রসিদ্ধ চৰাইদেউর আমার যখন খেলপথার আমার পূজা মণ্ডপ। আর মূর এইফালে আছে এই যেটা ঘর দেখিছে এই ম্যানেজার বাংলো, আর এই ফুলেশ্বরী মৈদামর মৈদামটো ঠিক কাষতে নামনিতে বাংলাটো বহি আছে। তো আমি ফ্রন্টর ফেলেরপরও দেখাইছো অলরেডি, মানে আগে ইউটিউবত আছে দেখিছে ফুলেশ্বরী মৈদামটো, এটাও মানে আকৌ দেখাম সম্পূর্ণরূপে। তো আমি এটা মানে গই আছো আমি আপনার রজা মৈদাম বেক সাইডে, আপনার আমি দেখাম আমি বাইকে গই আছো। সৌভাগ্য যে আমি সার্ভে করে থাকা সময় এই রাস্তাটি বিরাট আপনার বিরাটই মানে উত্তেজনক অবস্থা আছে, এখানে সাইকেল গাড়ি যাব নয়। এইটা আমার চৰাইদেউ টি কোম্পানিটো চৰাইদেউ মৈদামৰ আমি 2019 চনত যিটো সাংঘাতিক ধৰণৰ কষ্ট আমি চালিছিলোঁ, আৰু সৌভাগ্যক্রমে 2021 চনত যিটো দেখা হ'ল। আপনারা দেখিব এইটো চৰাইদেউ মৈদামৰ আমাৰ যিটো ফুলেশ্বৰী মৈদামৰ বেক চাইডটো, আমাৰ এইটো বেক চাইডটোৰ চৰাইদেউ মৈদামৰ চৰাই কি বুলি কয় ফুলেশ্বৰী মৈদামৰ বেক চাইডটো আমি চাৰ্ভে কৰিলোঁ ইয়ালৈকে। এইডোখৰ আমি ৱৰ্ল্ড হেৰিটেজৰ আমি কোৰ জোনলৈকে আমি ধৰিছিলোঁ, আৰু এইফালে মৈদাম এৰিয়াটো আছে। তো আপোনালোকে আমি দেখাই গৈ আছোঁ আমি একেবাৰে ৰজা মৈদামলৈকে, আৰু আপোনালোকে সৌন্দৰ্য উপভোগ কৰিব পাৰিব প্ৰথমবাৰলৈ। যে এইফালে সাধাৰণতে আমাৰ মানুহখিনি নাহে, কোনো ইতিহাসবিদো তেনেকৈ আহি নাপায়, আমাৰ জিতেন ছাৰ, দিলীপ ছাৰ, দয়ানন্দ ছাৰসকলৰ বাহিৰে, কাৰণ এইফালে খুবেই দুৰ্গম অৱস্থা আছিলে। আৰু এইফালে আমাৰ নাগালেণ্ড তিৰুলৈ যায় মানুহখিনি। এইটো আমাৰ ঐতিহাসিক প্ৰসিদ্ধ আমাৰ চৰাইদেউ ৰাজধানী আৰু আমাৰ মৈদাম অঞ্চল। যেতিয়া আমাৰ ব্ৰিটিছৰ আমাৰ আগতেই 1800 খ্ৰীষ্টাব্দতে আমাৰ ব্ৰিটিছে যেতিয়া আমাৰ এইটো চৰাইদেউ টি কোম্পানী ষ্টাব্লিছ কৰিছিলে, কিন্তু আটাইতকৈ আমি ধন্যবাদ জনাব লাগিব ব্ৰিটিছসকলক যে তেওঁলোকৰো নিম্নতম ইতিহাসৰ প্ৰতি শ্ৰদ্ধা কৰা জ্ঞানকণ আছে যিটো আমাৰ অসমীয়া জাতিৰ নাই। তো আমাৰ দেখিব আপুনি তেওঁলোকে থকাৰ কাৰণে কোনো মৈদামত তেওঁলোকে বাগান খোলা নাই, তেওঁলোকে মৈদামখিনি সংৰক্ষণ কৰি ৰাখিছিলে, যিটো আজি 2010-15 চনলৈকে সংৰক্ষিত হৈছিলে। আমি তাৰপিছতে আজি যোৱা এটা দশকতে আমি ধ্বংস এইডোখৰত আমি যিডোখৰ আমাৰ চাহ জনগোষ্ঠীৰ কাৰণে আমি শ্মশানখন যিটো বিচাৰিছোঁ, আমি এই মাটিডোখৰ বিচাৰিছোঁ, আৰু সেইটো নাগালেণ্ড বৰ্ডাৰ দেখি আছে। সেইটোৱে আমাৰ কিমান 300-400 মিটাৰমান হ'ব নাগালেণ্ড বৰ্ডাৰটো, ইফালে 1 কিলোমিটাৰ হ'ব, ইফালে 500-400 আছে। আৰু এইটো পাৰ এইটোৱে সীমা আমাৰ নাগালেণ্ড। আৰু এই বৰ্ডাৰ ডিস্পিউটটো হৈ থকাৰ কাৰণে আমাৰ মৈদাম অঞ্চলত সাধাৰণতে বৰ্ডাৰ সীমা অঞ্চলত আমাৰ অসম চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰা আছিলে এবাৰ বিধানসভাত যে আমাৰ যিমানখিনি বৰ্ডাৰ অঞ্চলত আমাৰ চৰকাৰী মাটি আছে তাত আমাৰ কনষ্ট্ৰাকশ্যন কৰা হ'ব, ৰোড কনষ্ট্ৰাকশ্যনেই হওক বা আমাৰ বিল্ডিং কনষ্ট্ৰাকশ্যন হওক বা বিভিন্ন অফিচ বিষয়া কনষ্ট্ৰাকশ্যনেই হওক, তেওঁলোকে কি কৰিম বুলি কৈছে, যাতে তেওঁলোকে বৰ্ডাৰ যাতে তেওঁলোকে আগ্ৰাসন কৰিব নোৱাৰে। তো এইবিলাক আমাৰ মৈদাম অঞ্চলত যিখিনি আমি চাৰ্ভে কৰিছিলোঁ আপোনালোকে দেখিছে ইয়াত এটা বিতৰ্ক হৈ আছে যে আমি মৈদাম অঞ্চল হিচাপে অলৰেডি আমি চাৰ্ভে কৰিছোঁ, কিন্তু মৈদাম নহয়, শিলা হয়, পাহাৰ হয়। কিন্তু এইখিনি আমাৰ 1998-99 চনতহে এইখিনি 1995তে খোলা হৈছে, তাৰ আগত কিন্তু ব্ৰিটিছে খোলা নাছিলে। সেইবিলাক দেখিব আমি মৈদাম প্ৰকৃতিৰ হয় এইবিলাক, আৰু আমি মৈদামৰ এভিডেন্সো পাইছোঁ এইবিলাকত। তো প্ৰায় এইখিনি মৈদাম অঞ্চল, কিন্তু আমি যিখিনি আমাৰ কাৰোবাৰ ম্যাদী হৈছে, কোনোবা টি কোম্পানীয়ে লিজত লৈছে, আমি কোনো ধৰণৰ তাত আমি হস্তক্ষেপ কৰিব যোৱা নাই। কিন্তু আমাৰ কথা হ'ল কি, আমাৰ যিখিনি মৈদাম এইবোৰ মৈদাম অঞ্চল আমি ধৰিছিলোঁ, আৰু ইয়াত জেগাই জেগাই মৈদাম বুলি ইয়াত প্ৰমাণিত হৈছে। তো আপোনালোকে দেখিব ইয়ালৈ গৈ আছোঁ আমি, কাৰণ বহুতে কয় আৰু টিলা পাহাৰ, কিন্তু টিলা পাহাৰ সাধাৰণতে নহয় কিছুমান, আৰু কিছুমান মৈদাম আমি দেখিলোঁ যিখিনি হিষ্ট্ৰীৰ ফালৰ পৰা আমি দেখিলোঁ, যিখিনি আৰ্কিঅলজিৰ আণ্ডাৰত আছে, হেণ্ডমেড যিখিনি আছে, আৰু কিছুমান তাৰ আগতে হেণ্ডমেড আছিল, কিছুমান আছিলে আপোনাৰ আপোনালোকে দেখিব
যে আগতে যিবোৰ টিলা বা পাহাৰ আছে তাতেই মৈদাম কৰিছে বুলি ইতিহাসবিদসকলে কৈছে বা আমাৰ ইতিহাসৰ পাতত উল্লেখ আছে মৈদামবিলাক। এতিয়া প্ৰথম অৱস্থাত ইমান ধৰণৰ আমাৰ সুবিধাটো নাছিলে, সেই হিচাপে ক্ৰমান্বয়ে বিকশিত পৰ্যায়টোহে আমাৰ আৰ্কিঅলজি অন্তৰ্গত মাটিখিনি অন্তৰ্গত থকা মৈদামখিনিহে বিকশিত পৰ্যায়, তাৰ আগত আমাৰ ইতিহাসৰ মৈদাম অঞ্চল কোম্পানীৰ অন্তৰত আছে। তো ইয়াত কিছুমান হয় কিছুমান টিলা আছে কিছুমান পাহাৰ আছে, সেইটো আমি হেৰি নকৰোঁ, কিন্তু টিলা পাহাৰবোৰৰ ওপৰতে মৈদাম দিয়া আছিলে আৰু কিছুমান প্ৰমাণিত পোৱা গৈছে। আমি দুটামান মৈদাম আপোনালোকক মই দেখাম নেক্সট ভিডিঅ'বিলাকত। ছাৰ্ভে কৰি থাকোঁতে মই ছাৰ্ভে কৰোঁতে মই সেইবোৰ মই দিয়া নাই ছাৰ্ভে কৰি থকা ভিডিঅ'বিলাক, কিন্তু আপোনালোকক মই ডাইৰেক্ট দেখাম আজি এইটো বৰ্তমান সময়ত যে যিবিলাক আমি আগতে আমি মৈদাম কিছুমান দেখাই যে একদম এফালে দিবৰ কাৰণে চিন্তা থাকে পাহাৰ একদম সাংঘাতিক ধৰণৰ পাহাৰে কয়, মানে আমি ভবা নাছিলোঁ যে সেইটো পাহাৰ বুলি, মানে পাহাৰ নহয় বুলি ভবাই নাছিলোঁ, সেইটো পাহাৰেই বুলি ভাবি আছিলোঁ আমি, মৈদাম হয় বুলি কেতিয়াও ভবা নাছিলোঁ। কিন্তু লাষ্টত গৈ দেখিলোঁ এইটো মৈদামৰ বিশেষত্বটো আমি পালোঁ, তাৰ বৈশিষ্ট্যখিনি পালোঁ, মৈদামৰ আকৃতি প্ৰকৃতি পালোঁ, তেতিয়াহে গম পালোঁ যে আচলতে প্ৰমাণিতভাৱে আমি প্ৰমাণ কৰিলোঁ যে ইতিহাসৰ পাতত থকা উল্লেখ কৰা মানে আমি প্ৰমাণ কৰিলোঁ যে নহয় এইবিলাক মৈদামেই হয়, ইয়াত খুব হেৰি ধৰণৰ আমাৰ হেৰি আছে। আৰু এইটোৱে আমাৰ দেওশাললৈ যাব, লাংকুৰি দৌল দেওশাল আৰু দৌলটো আছে, এই কৰ্ণাটো মই যোৱাকালি এইফালে দেখাইছিলোঁ ভিডিঅ'টো, আৰু মই নেক্সট ভিডিঅ'টো আৰু এইফালে আমি কুঁৱৰী মৈদামখিনি যিখিনি মই আপোনালোকক দেখাই আহিলোঁ আগতে চৰাইদেউ টি কোম্পানী আংগত এই পোনে পোনে আপোনাৰ সেইফালে দেখিব সেইখিনি কুঁৱৰী মৈদামখিনি চিৰিয়েলকৈ। তা আমি কি কৰিছিলোঁ আপোনাৰ এইটো দেওশালটো আপোনাৰ আপোনাৰ ৰজা মৈদামৰ এইটো আমি ছাৰ্ভে কৰাইছিলে ইয়াৰ এই বাগানখনৰ এইটো পাৰে মই গৈ আছোঁ, এইটো টালি লাইনটো আছে, সাধাৰণতে টালি লাইনটো আচলতে আমাৰ এইটোহে আছিলে ট্ৰলি লাইনটো যিটো মানে টি কোম্পানীৰ যিখিনি আনিবৰ কাৰণে ট্ৰলি বা আমাৰ চাহ হেৰি এইটো কি বুলি কয় ট্ৰেক্টৰ যাবৰ কাৰণে, কিন্তু আমি তথাপিও আমি সেই লাইনটোকে ট্ৰলি লাইন তালৈ এক্সটেণ্ড কৰা হৈছিলে বাগানখিনি। কিন্তু এইখিনি আপোনালোকে চাব এই এইটোত আপোনালোকে এইখিনি আমাৰ এয়াৰফিল্ড বুলি আছিলে, এইখিনি মাটি আমাৰ ঊনৈছ এতিয়ালৈকে আমাৰ একো কৰা নাই, এই মাটিখিনি এইখিনি এয়াৰফিল্ড হিচাপে আছে, এইখিনি মাটি আমাৰ একো কৰা নাই, এই মাটিখিনি আপুনি দেখিব এইখিনি আমাৰ যেতিয়া এইখিনি একদম প্লেইন সমতল অঞ্চল এইটো হয় গোটেইখন সমতলভাৱে আছিলে, এইটো আমি বিগত এটা দশক এইখিনিতো এতিয়ালৈকে একোৱেই নাই, 19 চনলৈকে এইখিনি খোলা আছিলে কিন্তু এতিয়া ফেঞ্চিং দিব ধৰিলে হেৰিয়ে এই 20 চনত ফেঞ্চিং দিছে, এইটো 2020 আৰু 21 চনত এইখিনি ফেঞ্চিং দি পিনি হেৰি কৰিছে আৰু এইখিনি ৰুইছে, এইখিনি আগতে নাছিলে, এইখিনি এইখিনি এয়াৰফিল্ড হিচাপে আছে যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ 1944 চনত যেতিয়া ইয়াত এইখন এয়াৰফিল্ড যেতিয়া আমাৰ এইফালে অৰুণাচল ব্ৰহ্মা এইবিলাকৰ কাৰণে কমিউনিকেশ্যনৰ কাৰণে এইখন এয়াৰফিল্ড হিচাপে হেৰি কৰিছিলে। এইখন ধুনীয়াকৈ সমতল আপোনাৰ দেখিছে সমানকৈ আছে বাগানখন আৰু এইখন জেগাডোখৰে কিন্তু বাগানখন তেওঁলোকে সমান কৰি লোৱা নাই কিন্তু ফিল্ড মাটিডোখৰে সমান আছিলে, এইখন এইখন এয়াৰফিল্ড বুলি আমি মেপত উল্লেখ কৰা হৈছে। আৰু সেই অলপ আগত ইয়াৰ পৰা 200 মিটাৰমান আগত আপোনাৰ সেইটো দেওশাল লাংকুৰি দলৰ নামনিটো আৰু এইফালে আমাৰ গৈ আছে এই কুঁৱৰী মৈদামৰ সেইটো যিখিনি মই আপোনাৰ অলপ আগত দেখাই আহিলোঁ এইখিনি কুঁৱৰী মৈদাম আছে সেই ফ্ৰণ্টতো আছে দেখাম। তো আপোনালোকে দেখিছে এতিয়া যিটো কথা আমি কৈ আছোঁ যে এইখিনি 2018-19 চনলৈকে এইখিনি মুকলি হৈ আছিলে, তাৰপিছত তাৰ আগত বাৰু এইখিনি ৰুইছে, এইখিনিতো আৰু মুকলি হৈ আছে। এতিয়া এই অঞ্চলটোত আমি কৈছোঁ যে চুকাফাৰ বিশ্ববিদ্যালয়খন দিয়াত আপত্তি কিহৰ, এই অঞ্চলটোত এইডোখৰ অঞ্চলত আমি চুকাফা বিশ্ববিদ্যালয়খন দিয়া আপত্তি কিহৰ। ইয়াত আপোনালোকে দেখিছে আমাৰ আটাইতকৈ মনোমোহা দৃশ্য যিটো আমাৰ নাগা পাহাৰ, এইটো চৰাই অসমৰ অসম আৰু আমাৰ নাগালেণ্ড বৰ্ডাৰৰ এইটো সীমা এই পাহাৰটোৱেই, এই পাহাৰটো হৈছে নাগালেণ্ডে লৈছে, আচলতে অসমত আছিলে এইটো কিন্তু এতিয়া নাগালেণ্ডে অধিগ্ৰহণ কৰিছে এইবিলাক, তেওঁলোকে খৰিবিলাক এইবোৰ জ্বলাই দিছে। এতিয়া আগতে এইখিনি আমি আৰু ভিতৰলৈকে আছিলে অসমখন কিন্তু এতিয়া আমাৰ তেওঁলোকে নাগালেণ্ডত সোমাই গ'ল। এতিয়া আপোনালোকে চাওক ইমান ধুনীয়া মনোমোহা এইখিনি আমাৰ খেতি বাতি কৰিছে, এতিয়া এইখিনি পৃষ্ঠভূমি এইখিনি আমাৰ চুকাফাৰ এইটো যিটো পৃষ্ঠভূমিটো আছে সমতল পৃষ্ঠভূমিত আমাৰ খেতি বাতি কৰিছিলে চুকাফাই, আমাৰ 7 ৰজাৰ আছিলে। এতিয়া কথা হ'ল কি, কথা হ'ল যে
আমাৰ চাউলুং চুকাফাৰ নামৰ যিখন ইউনিভাৰ্চিটি বিশ্ববিদ্যালয় এই আমাৰ ৰজা মৈদামৰ এইখিনি বেক চাইড ইমান ধুনীয়া প্ৰাকৃতিক মনোমোহা আৰু যদি আমাৰ ইয়াত যদি কনষ্ট্ৰাকশ্যন যদি নকৰে তেনেহ'লে এইখিনি আৰু নামি নামি আহি থাকিব মানে নাগালেণ্ডৰ সীমাটো যিটো আমাৰ আমি ইতিমধ্যে প্ৰায় এক কিলোমিটাৰ আহিলোঁ প্ৰায় এক কিলোমিটাৰ আহিলোঁ দেখিছোঁ এটা আৰু ভয়ংকৰ এতিয়া এইডোখৰ ৰাস্তা কেনেকৈ যাওঁ তাকে ভাবিছোঁ কাৰণ আপোনালোকে ইবোৰ ৰাস্তা চাব একদম আৰু সাংঘাতিক ধৰণৰ মানে কোনো পধ্যে আহিব নোৱাৰে এইটো আমি আহিলোঁ আপোনালোকে চাব এতিয়া কোনটো ৰাস্তা কেনেকৈ যাওঁ এইটো ৰজা মৈদামৰ আমাৰ ৱাল হেৰিটেজ ছাইডৰ কাষৰ ৰাস্তাটো এইটো যদি পকা নকৰে আমাৰ কাৰণে এইফালে আহিবলৈ অসুবিধা হ'ব কোনফালে যাওঁ এতিয়া কোনোমতে ট্ৰেক্টৰ আহে তাকো আজিকালি ট্ৰেক্টৰে নহা হ'লে মানে এইফালে যে আমি বৰষুণ এবাৰ যদি দি দিয়ে বৰষুণ দি আছে নহ'লে আহিবই নোৱাৰিলেহেঁতেন মই আজি তিনিমাহ ৱেইট কৰিবলগীয়া হৈছিলে আহি নাপাওঁ আমাৰ ট্ৰলি লাইনৰ এইটো মূৰত আৰু আমাৰ এইফালে সব মৈদাম আছে ওলাইছে এইডোখৰ আপুনি দেখিছে এইটো আমি এইফালৰ পৰা আহিলোঁ আচ্ছা এইটো আগতে অলৰেডি মই ভিডিঅ' দেখাইছোঁ এতিয়া এইফালে ফ'ৰ গ্ৰুপছ অফ মৈদামৰ কাষত ওলাই গৈ আৰ্কলজি তো আমাৰ চুকাফাৰ বিশ্ববিদ্যালয়ৰ যিটো প্লটটো লাহেকৈ ন প্লটটো আপোনালোকে দেখাইছোঁ আমি এইডোখৰ লোৱা হৈছিলে সেইফালে বহুতখিনি মাটি পৰি আছে এইডোখৰ চৰাইদেউ টি কোম্পানীৰ আণ্ডাৰত আছে যদি তাত এইডোখৰ আমাৰ চিলিং মাটি আছে আৰু এইখিনি চিলিং মাটি হয় কিন্তু তেওঁলোকে পৰি থকাৰ কাৰণে চাহ বাগান এক্সটেনশ্যন কৰিছে তো আমাৰ চৰাইদেউ মৈদাম ৱৰ্ল্ড বিশ্ববিদ্যালয় মানে আমাৰ যিটো ৱৰ্ল্ড হেৰিটেজ ছাইডৰ কাষতে আমাৰ এইডোখৰ ডাঙৰ প্লট এডোখৰ আমাৰ আছে প্ৰায় এহেজাৰমান বিঘা মাটি যিটো মৈদামৰ নামত আছিলে এনেই পেলাই থোৱাৰ কাৰণে আমাৰ এইখিনি লৈ থকা হৈছে